হাই ফ্রেন্ডস, গুড মর্নিং। এয়া মন্দিরত আহিলোঁ, মনসা মন্দিরৰ মণিকূট মানে স্থাপন কৰিব নতুনকৈ, তাত মানে মণিকূটটো স্থাপন কৰি তাত সেৱা কৰাৰ কাৰণে, স্থাপনৰ কাৰণে ইয়াতে ডাঙৰ মানুহে নাপায় মানে কিছুমান ভাষণ কৰিছে। এয়া অলপমান দেখাই দিছোঁ আপোনালোকক, চাওক। মই ভিতৰত যোৱাৰ আগতে এনেকুৱাকৈ হেৰি কৰিছে, তাত নৈবাদ মানে চাকি ধূপ নৈবাদো লৈছে, এনেদৰে লাইন হ'ব দিছে, নতুন মণিকূট মানে বহাইছে। এয়া যে দেখিছে সেইটো পুৰণি মানে পুৰণি মন্দিৰ হয়, তাৰপৰা মণিকূটটো নি পিছফালে পিছৰ দিশে মন্দিৰ বনাই তাত মণিকূটটো লৈ গৈছে। এনেদৰে লাইন কৰিছে, ইয়াতে এনেদৰে প্ৰসাদ প্ৰসাদ মানে মায়ৰ কাৰণে যিবিলাক প্ৰসাদ নিয়ে ইয়াতে লৈছে নৈবদ্য, সেইবিলাক তাত চাকি দিছে, চাকি দি ঘূৰি আহি এনেকৈ ইয়াতে মন্দিৰত দৰ্শন কৰিবৰ কাৰণে লাইন দিছে। লাইন দিবলৈ মানুহ বহুত যে মানুহ বহুত মানুহ হৈছে কাৰণে লাইন দিবলৈ ইয়াৰ ভিতৰৰ পৰা নতুনকৈ মন্দিৰত স্থাপন কৰা এয়া মন্দিৰটো নতুন ইয়াৰ ভিতৰৰ ভাগ আপোনালোকক অলপমান দেখাই দিছোঁ। মই সেই ঘূৰি উঠি কিনে এনেকুৱা দৰে মই ইয়াৰ ভিতৰৰ ভাগ এনেদৰে সজাই তুলিছে। আৰু এই যে ভাগটো ৰাখিছে এইটো আগতে থকা মন্দিৰটো হয়। তাৰপাছত আমি তাৰ পৰা গুচি আহি ঘৰত আহিলোঁ, ঘৰৰ পৰা গধূলি সময়ত এনেদৰে আমি গ'লোঁ। আমি আৰু গধূলি পূজা চাবৰ কাৰণে গৈছিলোঁ, মানে পিছদিনাখন গৈছিলোঁ এনেদৰে। গধূলি সময়ত জুবিন আহিছিল 26 তাৰিখ, এইদিনাখন তেনেদৰে আমি গৈছিলোঁ। এয়া চাওক, দোকান বৰ ভালদৰে সজাই তুলিছে, পূজা যেনেকৈ হয় তেনেদৰে সজাই তুলিছে মন্দিৰভাগ। আগতে যেনেকৈ বহাগৰ মাহত শাওনৰ মাহত যিটো পূজা পতা হয় তেনেদৰে ইয়াতে পাতিছে। এইবাৰো মণিকূট স্থাপনতো এনেদৰে মানে ডাঙৰকৈ পূজা ভাগ পাতিছে, তাত মানে সাংস্কৃতিক সন্ধিয়া ৰাখিছে। সাংস্কৃতিক সন্ধিয়া আজি সুবাসন আৰু কেকে বাই বিউটি বাইলুং এইবিলাক আহিব। আৰু মই আপোনালোকক দেখাই যাম কোন কোন আছে। এয়া ৰাতিৰ দৃশ্য, এয়া চব মাৰ ৰাস্তাৰ পৰা দেখাই পায়। এয়া আমি ইয়াতে নামিম। এয়া চা মেইন গেট, মাৰ মেইন গেট চাওক, কি ধুনীয়াকৈ সজাই তুলিছে, লাইটেৰে ভৰপূৰ কৰি তুলিছে মাৰ মন্দিৰ। এয়া দোকানবিলাকো আহিছে, ৰাস্তাৰ কাষতে দোকান বহিব দিছে, মানে ভিতৰত দোকান দিব দিয়া নাই ৰাস্তাৰ পৰা। হেৰি নহয়, আজি তুমি গোটেই কথা অসমীয়াতে ক'লা যে তোমাৰ যোনটো অৰিজিনেল সেইটো অহা নাই যে। অৰিজিনেলটো মানে কি বাৰু? তুমিতো জাম্পো কৰিব পাৰাই নিছা। হেৰি নহয়, আজি তুমি গোটেই কথা অসমীয়াতে ক'লা যে তোমাৰ যোনটো অৰিজিনেল সেইটো অহা নাই যে। অৰিজিনেলটো মানে কোনটো? কি বাৰু? আমি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছো অসমৰ সংগীত জগতৰ বাকি মেরে যা
তো দেখা না নাপাবও পারে এয়া মানুষবিলাকে থিয় দি দি গান মানে গানবিলাক চাইছে জুবিন উঠার লগে লগে থিয় দিছে ভিডিওটা যদি চাই ভাল লাগিছে লাইক শেয়ার এন্ড সাবস্ক্রাইব করব বলে না ছিল এখন পাবো এই গীতটা এখন আমরা এটা নিয়ে দেখছি।